মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি কেমেষ্ট্ৰিত আটাইতকৈ বেছিকৈ ব্যৱহাৰ হৈ থকা কিছুমান এককৰ বিষয়ে আমি পঢ়িম তোমালোকে জানাই ইয়াতে বহুতকেইটা দিম আজি মই চ' তোমালোকে ভালদৰে এইটো চাই দেখিবা তোমালোকে সকলোৱে জানা চাপ তো চাপৰ একক কি হ'ব পাস্কেল মানে নিউটন পাৰ মিটাৰ স্কুৱেৰ হৈ গ'ল চাপৰ এককটো তোমালোকে ভালদৰে মনত ৰাখিবা কাৰণ বহুত ব্যৱহাৰ হৈ থাকে এইটো উষ্ণতাৰ তিনিটা একক আছে কেলভিন ডিগ্ৰী ফাৰেনহাইট ডিগ্ৰী চেলচিয়াছ হৈ গ'ল উষ্ণতাৰ তিনিটা একক আছে কেলভিন ডিগ্ৰী ফাৰেনহাইট ডিগ্ৰী চেলচিয়াছ এতিয়া মনত ৰাখিবা এই উষ্ণতাৰ এককেইটাৰ মাজত কিছুমান সম্পৰ্ক আছে সেই সম্পৰ্কবিলাক জানিলেহে তোমালোকে অংক কৰিব পাৰিবা তো সেই ৰিলেশ্যনবিলাক তোমালোকে জানিব লাগিব এতিয়া তোমালোকক মই ৰিলেশ্যনবিলাক এতিয়া চোৱা ৰিলেশ্যনকেইটা চোৱা প্ৰথম ৰিলেশ্যনটো হ'ব ডিগ্ৰী ফাৰেনহাইট আৰু ডিগ্ৰী চেলচিয়াছৰ মাজৰ ৰিলেশ্যন পৰীক্ষাত সুধিব যে ডিগ্ৰী ফাৰেনহাইট আৰু ডিগ্ৰী চেলচিয়াছৰ মাজৰ ৰিলেশ্যনটো মানে সম্পৰ্কটো তোমালোকে লিখা ডিগ্ৰী ফাৰেনহাইট ইজ ইকুৱেল টু 9/5 ডিগ্ৰী চেলচিয়াছ প্লাছ 32 আৰু কেলভিন আৰু ডিগ্ৰী চেলচিয়াছৰ মাজৰ ৰিলেশ্যনটো হ'ব সম্পৰ্কটো হ'ব কেলভিন ইকুৱেল টু ডিগ্ৰী চেলচিয়াছ প্লাছ 273.15 এইটো হ'ল ইয়াৰে সূত্ৰ ইয়াৰ পিছৰ ভিডিঅ'টোত তোমালোকক মই আয়তনৰ একক আয়তনত কেইটা একক আছে তাৰপিছত ঘনত্বৰ একক এইবিলাকৰ এককৰ বিষয়ে তোমালোকক মই পঢ়াম তো তোমালোকে চাই থাকিবা হ'ব